এতিয়া আমাৰ ভজা হৈ গ'ল, ভজা মাছ হৈ গ'ল। এতিয়া আমি অলপমান জুতি লওঁ কেনে লাগিছে। হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আজি লৈ আছোঁ মাছৰ মাছ লৈ আহিছোঁ, মাছৰ চাটনি বনাওঁ। আপোনালোকে চাই থাকক ক্লাছত। চাওক, এই শুকান মাছ লৈ আহিছোঁ মই কিনি বজাৰৰ পৰা, এতিয়া খোৱাৰে কথা। এই মাছৰ চাটনিৰ লগত আমি ৰহুনখিনি ফাৰ্ষ্টতে চেলাই ল'লোঁ। চাটনিৰ লগত জ্বালা বেছিকৈ নিদিলে খাই ভাল নালাগে দেই ৰাইজ। মইতো জ্বালা বহুত বেছিকৈ খাওঁ, সেইকাৰণে বহুকেইটা জ্বালা মই দি দিছোঁ। লগতে পিঁয়াজটো অলপ চেপাই লওঁ, ডবৰা জ্বালা দিম এতিয়া আজি চাটনি। তাৰমানে খোৱাৰে কথা জ্বালা। লগতে পিঁয়াজখিনি কাটি লওঁ, পিঁয়াজ জলকীয়াখিনি কাটি লওঁ। তাৰপিছত তেলত গৰম কৰিব লাগিব। এতিয়া পিঁয়াজখিনি আমি কাটি লওঁ, তাৰপিছত তেলত অলপ গৰম কৰি লৈ দিওঁ। জ্বালাহে কাটি আছোঁ মই জ্বালা। আগতে গেছটো জ্বলাই লওঁ, তাৰপিছত তাৱাখন দি দিছোঁ। আমি আমি ৰখি আছোঁ, গৰম হোৱাৰ পিছত আমি তেলখিনি বহাই দি মাছখিনি গৰম কৰি পাম। তেলখিনি অকণমান তেল দিম, বেছি তেল নিদিওঁ দেই চাটনিৰ কাৰণে। অকণমান জাষ্ট জলকীয়া পিঁয়াজখিনি এতিয়া দি দিওঁ। এতিয়া আমাৰ ভজা হৈ গ'ল, ভজা মাছ হৈ গ'ল। এতিয়া আমি অলপমান খুন্দি ল'ম, খুন্দি লৈ পেলাই আমি খাম। আমাৰ চাটনিখিনি হৈ গ'ল, মাছৰ চাটনি। এতিয়া আমি ভাত খাম গাইজ। এতিয়া মই মাছৰ চাটনি অলপ জুতি লওঁ কেনে লাগিছে। বহুত টেষ্টি হৈছে। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল লাগে যদি আপোনালোকে মোৰ ভিডিঅ'বিলাক ভাল লাগে, লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব। আৰু নতুন নতুন ভিডিঅ' লৈ আহি আছোঁ। বাই বাই।